এখন ঈদৰ মেলা। ঈদৰ নামাজ আদাৰ পিছতেই মেলাখনত দেখা যায় ৰাইজৰ ভিৰ। মেলাত উপলব্ধ হৈছে বিভিন্ন ধৰণৰ মিঠাই, জেলেপি, দৈ, সৰু ল'ৰা ছোৱালীৰ খেলনা সামগ্ৰী। নলবাৰী জিলাৰ দীপ্তা সুৰাৰী চকত ঈদৰ মেলা দেখা গ'ল এই দৃশ্য। আজি ইছলাম ধৰ্মী লোকসকলৰ পবিত্ৰ ঈদ উল আজহা। ত্যাগৰ উৎসৱ ঈদ উল আজহাক লৈ ইছলাম ধৰ্মী ৰাইজৰ মাজত দেখা গৈছে আনন্দ উল্লাস। ৰাতিপুৱা সমূহীয়া ঈদৰ নামাজ আদায়ৰ পিছতেই মেলাত এইদৰে ভিৰ কৰিলে ৰাইজে। সকলোৱে ঘৰলৈ বুলি লৈছে বিভিন্ন ধৰণৰ মিঠাই, সৰু ল'ৰা ছোৱালীৰ হাতে হাতে দেখা গৈছে খেলনা সামগ্ৰী। প্ৰতি বছৰে ঈদৰ দিনা এইদৰে মেলা বহে দীপ্তা সুৰাৰী চকত। ইয়াত বিভিন্ন ধৰণৰ সৰু বাচ্চাবিলাক খেলা বস্তু পায়, বিভিন্ন ধৰণৰ মিঠাই জাতীয় বস্তু পোৱা যায়, ইয়াত বিভিন্ন ধৰণৰ মাৰ্কেট পোৱা যায় আৰু খুবেই আনন্দিত আৰু এই মাৰ্কেটবিলাক। খুব এটা আনন্দৰ দিন আজি, খুব এটা আনন্দৰে দিন হয় আজি। দোৱা কৰিলে ঈদৰ নামাজ, ঈদৰ নামাজ ইতিমধ্যে আদা হৈ গ'ল ধুনীয়াভাৱে। কিমান মানুহ সমাবেত হৈছিল ইয়াত? প্ৰায় আমাৰ সমূহীয়া নামাজো আঞ্চলিক এতিয়া মৈদান যিটোকে তাত প্ৰায় 8-9 হাজাৰ মানুহৰ সমাগম হয়। একেলগে জামাতত নামাজ সম্পূৰ্ণ কৰাৰ হ'ল। বতৰ যথেষ্ট বেয়া আহিব, তথাপিও মানুহ আহিছে। বতৰ বেয়া হ'লেও আমাৰ ইয়াৰ মানুহখিনি খুবেই আনন্দিত, যিহেতুকে আগৰ পৰাই এক গোট হৈ নামাজ পঢ়ে। খুবেই বেয়া বতৰ হ'লেও মানে এক গোট হৈ সমাগম কৰিছে নামাজ ঈদৰ নামাজ। এই বজাৰখন আমাৰ ঈদৰ সময়ত যিখন বজাৰ হয় এখন আমাৰ মীনা বজাৰ বুলি কয়। ইয়াত আমাৰ বিভিন্ন ধৰণৰ বস্তু লৈ মীনা বজাৰ বুলি কয়। মীনা বজাৰত আমাৰ সৰু বাচ্চাবিলাকৰ খেলৰ বস্তুবিলাক পায়, পুতলাবিলাক পায়, আৰু এনেকুৱা আমাৰ ঘৰত নিয়া বল্লা মিঠাই আদি বিভিন্ন ধৰণৰ এইটো আমাৰ বজাৰ হয়। এইবাৰ এইবাৰ বতৰ যথেষ্ট বেয়া, বতৰক নেচিও আমাৰ এই যিটো আমাৰ ঈদ উল আজহা, এই ঈদ উল ঈদৰ আজহাত আমাৰ বতৰটো আজি 15 দিনৰ পৰাই বৰষুণ আহি আছে। হা, তৎ সত্ত্বেও আমাৰ ঈদৰ সময়ত আল্লাহ আমাক ৰহম কৰিছে। হা, গতিকে ঈদৰ নামাজৰ টাইমত আমাৰ বতৰ ভালে কৰিছে, বৰষুণ নাই। আৰু বতৰক নেচে আমাৰ যিবিলাক ৰাইজৰ মানুহ, সকলো মানুহ ইয়াত আহিছে, নামাজ পঢ়িছে, কেনেকুৱা আনন্দ আজি, আনন্দ উৎসৱ কৰিছে। বিভিন্ন ধৰণৰ বাচ্চা আমাৰ পুতলা আদি যিকোনো বস্তু ইয়াত পাইছে মীনা বজাৰত, আৰু লৈ কিনে আনন্দ কৰিছে।